এইটোতো স্বীকাৰ কৰিব লাগিব যে অসমত মই একমাত্ৰ ৰাজনীতি যি নামঘোষা কীৰ্তন গীতাৰ বাণীবিলাক মুখস্থ আছে। নামঘোষা মুখস্থ থকা অসমৰ একমাত্ৰ ৰাজনীতিকগৰাকীৰ নাম কি? এই প্ৰশ্ন যদি আপোনাক সোধা হয় তাৰ উত্তৰ হ'ব এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা। এই কথা আমি কোৱা কথা নহয়, এই কথা খোদ ভূপেন বৰাই নিজেই কৈছে আজি সংবাদ মাধ্যমৰ সন্মুখত যে অসমৰ নামঘোষা মুখস্থ থকা একমাত্ৰ ৰাজনীতিকগৰাকী হৈছে তেওঁ। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত আপোনাৰ সন্মুখলৈ আহিছোঁ, আপোনাক স্বাগতম জনাইছোঁ এই বিশেষ খবৰৰ মাজলৈ। হয়, ভূপেন বৰা লাভ জাহাজ বিতৰ্কত মহাভাৰতক টানি আনি, লাভ জাহাজ বিতৰ্কত শ্ৰীকৃষ্ণক টানি আনি সৰ্বত্ৰ ৰাজ্যজুৰি ধিক্কাৰ গৰিহণাৰ সন্মুখীন হৈ অৱশেষত ক্ষমা খুজিছিল নামঘোষা গাই ভূপেন বৰাই। আৰু সেই নামঘোষা গোৱাটোকেই ভূপেন বৰাই আজি তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে অসমৰ নামঘোষা মুখস্থ থকা একমাত্ৰ ৰাজনীতিকেই হ'ল তেওঁ। মাধৱদেৱ বঁটা 2005 চনত মহে প্ৰতিষ্ঠা কৰিছোঁ, কলাক্ষেত্ৰৰ কাম মহে আৰম্ভ কৰিছোঁ। আজি মোৰ প্ৰাৰ্থনাটো ভুল ধৰিছে, এইটোতো স্বীকাৰ কৰিব লাগিব যে অসমত মই একমাত্ৰ ৰাজনীতি যি নামঘোষা কীৰ্তন গীতাৰ বাণীবিলাক মুখস্থ আছে। গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰ, চাঞ্চলকৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনা লাভ জেহাদৰ বাবে হোৱা বুলি প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ লাভ জেহাদ বুৰঞ্জীয়ে ঢুকি নোপোৱা যুগৰ পৰাই চলি আহিছে, ঐতিহাসিক যুগৰ পৰাই চলি আহিছে, মহাভাৰতৰ যুগৰ পৰাই চলি আহিছে বুলি বিতৰ্কিত মন্তব্য কৰিছিল, য'ত শ্ৰীকৃষ্ণই ৰুক্মিণীক বিয়া পাতিবলৈ যোৱাটো লাভ জেহাদ আছিল, ধৃতৰাষ্ট্ৰই জোৰ জবৰদস্তিক গান্ধাৰীক বিয়া পতাটো আছিল লাভ জেহাদ। এনেধৰণৰ মন্তব্য কৰি বিতৰ্কৰ সূচনা কৰিছিল ভূপেন বৰাই, যাৰ বাবে ভূপেন বৰাৰ বিৰুদ্ধে ৰাজ্যজুৰি 300তকৈও অধিক FIR দাখিল কৰা হৈছে। আৰু তাৰ পিছতে ভূপেন বৰাই নামঘোষা গাই ৰাজ্যৰ ভকত বৈষ্ণৱসকলৰ সন্মুখত ক্ষমা ভিক্ষা প্ৰাৰ্থনা কৰিছে। কিন্তু তাৰ পৰাও যেন নিস্তাৰ পোৱা নাছিল ভূপেন বৰাই। তাৰ পিছতে আঠখেলীয়া নামঘৰত ভূপেন বৰাৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে। আঠখেলীয়া নামঘৰ পৰিচালনা সমিতিয়ে সেই সিদ্ধান্ত লৈছিল, যদিহে ভূপেন বৰাই গুৰু আসনৰ শৰণাপন্ন নহয় তেতিয়াহ'লে ভূপেন বৰাক প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। এনেধৰণৰ বিতৰ্ক চলি থকাৰ মাজতে আজি ভূপেন বৰা উপস্থিত হ'ল বিহপুৰীয়াৰ চিলনিবাৰীৰ বিষ্ণুনগৰ আদৰ্শ গাঁৱত থকা নামঘৰত, নিজে নিৰ্মাণ কৰা, নিজে মেৰামতি কৰা সেই নামঘৰত উপস্থিত হৈ আজি ক্ষমা বিচৰা যি অভিযান ভূপেন বৰাৰ, সেই অভিযানৰ আৰম্ভণি কৰিলে। মূৰত তেল পানী লৈ শুদ্ধি কৰি ক্ষমা বিচাৰিলে নামঘৰত ভকত বৈষ্ণৱসকলৰ সন্মুখত। আৰু এই ক্ষমা খোজা অভিযানত অংশ লৈয়ে ভূপেন বৰাই সংবাদ মাধ্যমৰ আগত ক'লে কেইবাটাও গুৰুত্বপূৰ্ণ কথা, আৰু তাৰ ভিতৰত অন্যতম হ'ল, আমি ইতিমধ্যেই জনাইছোঁ, নামঘোষা মুখস্থ থকা অসমৰ একমাত্ৰ ৰাজনীতিকগৰাকীয়ে হ'ল ভূপেন বৰা। এইটোতো স্বীকাৰ কৰিব লাগিব যে অসমত মই একমাত্ৰ ৰাজনীতি যি নামঘোষা কীৰ্তন গীতাৰ বাণীবিলাক মুখস্থ আছে। বিহপুৰীয়াৰ নামঘৰত উপস্থিত হৈ ভূপেন বৰাই পুনৰ ক'লে যে RSS বা BJPৰ ভয়ত অহা নাই তেওঁ নামঘৰলৈ। BJP RSSৰ দৃষ্টিভংগীৰ পৰা মই নামঘৰলৈ অহা নাই। আঠখেলীয়া নামঘৰৰ বাতৰিও একাংশ সংবাদ মাধ্যমে অতিৰঞ্জিত কৰা বুলি অভিযোগ ভূপেন বৰাৰ, যে আঠখেলীয়া নামঘৰে তেওঁৰ প্ৰৱেশ নিষিদ্ধ কৰা নাই, গুৰু আসনৰ শৰণাপন্ন হোৱাৰ কথাহে কৈছে। আনকি ভাৰতজোৰ যাত্ৰাৰ সময়তো তেওঁ হেনো শৰণাপন্ন হৈছিল গুৰু আসনৰ, সেই কথাও ক'লে ভূপেন বৰাই। আঠখেলীয়া নামঘৰে মোক সোমাবলৈ নিদিওঁ বুলি কোৱা নাই, আপুনি বাক্যটো ভালকৈ চাব, কৈছে যে তেওঁ প্ৰথমতে গুৰু আসনত আহি সেৱা ল'ব লাগিব, সেইটোতো আমি লওঁৱেই। মই ভাৰতজোৰ যাত্ৰা যেতিয়া কৰিছোঁ তেতিয়াতো আঠখেলীয়া নামঘৰে মোক নিমন্ত্ৰণ কৰা নাছিল, মইতো সেইফালেদি আঠখেলীয়া নামঘৰ পাৰ হৈ পেলাই ভাৰতজোৰ যাত্ৰা নাই কৰা নহয়, মই তাত গৈ সষ্টাংগ প্ৰণিপাত কৰি চাকি বন্তি জ্বলাইহে পাৰ হৈ গৈছোঁ। তেওঁলোকে কৈছে যে আঠখেলীয়া নামঘৰত আমি যেতিয়ালৈকে গুৰু আসনৰ আগত সেৱা নলয় তেতিয়ালৈকে আমি সোমাবলৈ নিদিওঁ, মই সেৱা ল'ম। আৰু কেৱল এই বিহপুৰীয়া নামঘৰে নহয়, আঠখেলীয়া নামঘৰলৈ গৈও ক্ষমা খুজিব ভূপেন বৰাই। ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা নামঘৰসমূহলৈ যোৱাৰ বাবে ৰাজনীতিৰ পৰা 7 দিনৰ ছুটি লোৱাৰ কথা উল্লেখ কৰিলে ভূপেন বৰাই, আৰু যাৰ বাবে তেওঁ আঠখেলীয়া নামঘৰলৈ গৈও ক্ষমা খোজাৰ কথা উল্লেখ কৰিলে। কেতিয়া যোৱাৰ পৰিকল্পনা আছে? যেতিয়া যাবলৈ কয় দোলে যাবলৈ কয়, কাৰণ এতিয়া এইকেইদিন মই 1 সপ্তাহ ছুটিয়ে লৈছো ৰাজনীতি পৰা, য'ত যাবলৈ কয়, মোৰ এইটো সৌভাগ্য, মানে 1 সপ্তাহ নামঘৰত ঘূৰিব নাই, মোৰ এইটো সৌভাগ্য নহয় জানো, যদি মই, কাৰণ এইটো আমাৰ শাস্ত্ৰতে আছে, ঢুলিয়ে বালিয়ে গ'ল বাল্যকাল, গমকে নেপালো গ'ল যৌৱন কাল, গৃহস্থী সংসাৰত চৌষষ্ঠি জঞ্জাল, এই হৰি তোমাক ভজিম কোনকাল। এতিয়াতো যদি ঈশ্বৰ ভক্তিৰ কাৰণে যদি সুকীয়াকে ৰাইজে সুযোগ দিয়ে
এইটো বেয়া পাবলগীয়া কিবা আছে নেকি? ইফালে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিলে যে 300 এফ আই আৰ তেওঁৰ বিৰুদ্ধে যে দাখিল কৰা হৈছে, যদি গ্ৰেপ্তাৰ কৰা হয় সেই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া ভূপেন বৰাৰ? তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে যদি তেওঁক গ্ৰেপ্তাৰ কৰা হয় তেতিয়াহ'লে তেওঁ জামিন নলয়। লগতে ক'লে যে যদিহে তেওঁক এনকাউণ্টাৰ কৰা হয়, এই বিষয়ে যদি তেওঁক এনকাউণ্টাৰ কৰা হয়, এনকাউণ্টাৰ কৰিলেও পৰিয়ালৰ লোকে এই সন্দৰ্ভত কোনো ধৰণৰ গোচৰ ৰুজু নকৰে বুলি উল্লেখ কৰিলে ভূপেন বৰাই। সেইটোলৈ মই একেবাৰে ভূক্ষেপ নাই আৰু মই এইটো কথা দিছোঁ চৰকাৰক যে মই জামিন নলম। আৰু সদৌ শেষত ভূপেন বৰাই ক'লে গ্ৰন্থ লিখাৰ কথা। মোৰ কিতাপ এখন আধৰুৱা হৈ আছে, মোৰ পৰিবাৰেও হেঁচা দি আছে যে কিতাপখন শেষ কৰিব লাগে। মোৰ কিতাপৰ নামো ঠিক হ'ল, গৰু গাড়ীৰ পৰা হেলিকপ্টাৰ, কিন্তু মই উলিয়াব পৰা নাই কেলে দুমাহমান একেৰাহে নিগাজিকে শান্তিপূৰ্ণভাৱে বহি মোৰ কিতাপখন উলিয়াব লাগে। যদি মুখ্যমন্ত্ৰীয়ে এইটো ব্যৱস্থা কৰে জেলৰ পৰা ওলাই অহাৰ আগতে কিতাপখন উলিয়াব। সৌখী দিনালৈকে কবিতাৰে অসমৰ ৰাজনীতিত জোৱাৰ আনিছিল ভূপেন বৰাই। বিভিন্ন ধৰণৰ কবিতা লিখি কবিতা আবৃত্তিৰে চৰকাৰক সমালোচনা কৰিছিল ভূপেন বৰাই। আৰু ঠিক তেনেদৰে চৰকাৰী একাংশ নেতায়ো কবিতাৰে প্ৰত্যুত্তৰ দিছিল ভূপেন বৰাক। মুঠৰ ওপৰত কবিতা আবৃত্তিৰ কবিতা ৰচনাৰ যেন শাসক বিৰোধীৰ মাজত এক অঘোষিত প্ৰতিযোগিতাহে চলিছিল। এনেদৰে কবিতাৰে জোৱাৰণা ভূপেন বৰাই এইবাৰ হেনো লিখি আছে এখন গ্ৰন্থ। অতি শীঘ্ৰেই পাঠকৰ ওচৰলৈ আহিব এই গ্ৰন্থখন। কবিতাটোৰ নাম হৈছে ৰাজসভা। প্ৰথমতে কথা, শেষত গতা। কথাটো আছে মজা, কাৰণ গণতন্ত্ৰ, ধৰ্মনিৰপেক্ষতা, নীতি নৈতিকতা, বিবেকৰ দৰে বৈচিত্ৰময় বিশাল শব্দৰ গাথা। আৰু এই গ্ৰন্থখনৰ নাম হৈছে গৰু গাড়ীৰ পৰা হেলিকপ্টাৰ। বজাৰত জ্বলিছে জুই, চৰকাৰ আছে শুই, নিবনুৱাৰ বুকুটো জ্বলিছে জুই, বুলেট খাই কীৰ্তিকমল আছে শুই, দুখীয়াৰ পেটত জ্বলিছে জুই, সুদা চাউল খাই আমিও আছো শুই, পুলিচ পিটিকা হ'ব অপৰাধী ধৰিলে, সংবাদো খোপা দিব ৰাজমাতাৰ খবৰ চপালে, মিজোৰাম সীমান্তটো ওলাইছে জুই, দেখিছিলোঁ আমি চকুৰ পানীৰ নৈ। এক প্ৰকাৰ যেন বহুমুখী প্ৰতিভাৰ আকৰ এতিয়া ভূপেন বৰা। এফালে তেওঁ কবি, আনফালে অসমৰ একমাত্ৰ ঘোষা মুখস্থ থকা ৰাজনীতিক, আৰু আনফালে তেওঁ গ্ৰন্থও লিখি আছে। এইটোতো স্বীকাৰ কৰিব লাগিব যে অসমত মই একমাত্ৰ ৰাজনীতিক যি নামঘোষা, কীৰ্তন, গীতাৰ বাণীবিলাক মুখস্থ আছে। মুঠৰ ওপৰত এতিয়া ভূপেন বৰাৰ এনেধৰণৰ মন্তব্যক লৈ ৰাজ্যৰ ৰাজনীতিত পুনৰ চলিছে সৰম চৰ্চা। আঠখিলা নামঘৰে মোক সোমাবলৈ নিদিওঁ বুলি কোৱা নাই, আপুনি বাক্যটো ভালকৈ চাব। কৈছে যে তেওঁ প্ৰথমতে গুৰু আসনত আহি সেৱা ল'ব লাগিব, সেইটোতো আমি লওঁৱেই। মই ভাৰতীয় যাত্ৰা যেতিয়া কৰিছোঁ তেতিয়াতো আঠখিলা নামঘৰে মোক নিমন্ত্ৰণ কৰা নাছিল। মইতো সেইফালেদি আঠখিলা নামঘৰ পাৰ হৈ পেলাই ভাৰতীয় যাত্ৰা নাই কৰা নহয়। মই তাত গৈ সষ্টাংগ কণিপাত কৰি চাকি বন্তি জ্বলাইহে পাৰ হৈ গৈছোঁ। তেওঁলোকে কৈছে যে আঠখিলা নামঘৰত আমি যেতিয়ালৈকে গুৰুত আসনৰ আগত সেৱা নলওঁ তেতিয়ালৈকে আমি সোমাবলৈ নিদিওঁ। মই সেৱা ল'ম।